দিনত আমাৰ এককাল এককাল পানী দিয়ে ন পানী, এইটো কইনাধা বিষ্ণু জ্যোতি পদ দেই। এজাক বৰষুণতে গোটেই ড্ৰেইনৰ পানী আৰু কৃত্ৰিম বানপানীয়ে মানে আমাৰ ল'ৰা ছোৱালী কলেজ যোৱা মিষ্টাৰ অফিচলৈ যোৱা কিমান অসুবিধা হৈছে। আজি 12 দিন হ'ল আমাৰ এককাল এককাল পানী ড্ৰেইনৰ পানী, এইটো কইনাধা বিষ্ণু জ্যোতি পদ দেই। নতুন গলি নতুন গলি হ'লেও এই কইনাধা ড্ৰেইনটোৱে মানে পানীখিনি গোটেইখিনি আমাৰ এইফালে ঢাল খাইছে। চব আহি গোটেই পানীৰ সমস্যা মানে ভাল সমস্যা আছে, আৰু বিকট বিকট চেণ্ট আহে। আমাক খোৱা লোৱাও অসুবিধা হৈছে, গা পা ধোৱাও অসুবিধা হৈছে, সকলোৱে মানে সমস্যাত ভুগিছে। আৰু এইখিনিলৈকে বাইদেউহঁতৰতো ষ্টেপলৈকে পানী। এই বাইদেউটোক সোধক, বাইদেউটো 2 নম্বৰ ষ্টেপলৈকে পানী। এই বাইদেউটো